অমৃত পুত্ৰ জুবিন গাৰ্গলৈ এজন ম্ৰিয়মান অসহায় শিক্ষকৰ শেষ উপহাৰ। কবি দীনেশ বৈশ্যৰ কবিতা অমৃতৰ পুত্ৰ তুমি। অমৃতৰ পুত্ৰ তুমি, তোমাক নিদিওঁ বিদায়। তুমি আমাৰ সৈতে থাকিবা চিৰদিন চিৰকাল, কেৱল মানুহৰ বাবে গান গাই অসীম অনন্তকাল। কেইবা নিশা ধৰি টোপনি নাই, উজাগৰ আন্ধাৰ ৰাতি, বিচনাত ইকাতি সিকাতি, চৌদিশে আৰ্তনাদ কান্দোনৰ নিনাদ, কোটি কোটি মানুহৰ নিদ্ৰাহীন ৰাতি। মগজুত জোৰণি নাই, চৌদিশে বাজি আছে তোমাৰ অমৃত গান, অস্থিৰ অগণন মানুহৰ প্ৰাণ। মাজনিশা সপোনে দিঠকত এক আকাশচুম্বী অমৃত পুত্ৰ মোৰ চকুৰ সন্মুখত। ইমান চিনাকিয়েই মুখ, ইমান চিনাকি মাত, চক খাই উঠি ক'লো তুমি সপোনে দিঠক, তুমিচোন গুচি গ'লা দুদিন আগতে আমাক এৰি থৈ, কাকো একো নোকোৱাকৈ। তেওঁ উচুপি উচুপি ক'লে ক'লৈ যাম মই, ক'ত আছে মোৰ ঘৰ, ক'ত মোৰ কলিজাৰ ঠিকনা। মই ইয়াতেই থাকিম চিৰদিন চিৰকাল, যিদৰে ইয়াত থাকিল জ্যোতিপ্ৰসাদ, বিষ্ণুপ্ৰসাদ, ভূপেন দা চিৰদিন চিৰকাল। ময়ো তেওঁলোকৰ সৈতে ইয়াতে থাকিম, ক'লৈকো নাযাওঁ। কেৱল এটা কথা আপোনাক ক'বলৈ আহিছিলোঁ ছাৰ। আপুনি মোৰ শিক্ষক আছিল, বিজ্ঞান পঢ়ুৱাইছিল, কিন্তু কিয় নিশিকালে সেই কথা, যি কথা জানিলে মানুহ চিনিব পায়? কিয় নিশিকালে মোক সেই কথা, চুকত থাকি বুকুত কামোৰা মানুহক কেনেকৈ চিনি থ'ব পাৰি, কেনেকৈ বুজি পায়? মই গান গাব খুজিছিলোঁ, কেৱল মানুহৰ গান, কেৱল মানুহৰ বাবে মানুহৰ গান, অনন্ত অনাদিকাল। সিহঁতে মোক বজাৰলৈ লৈ গ'ল, মোক বেছি খালে মোৰ গান, বেছি দিলে মোৰ প্ৰাণ। মোৰ সন্মুখতেই মোক মুখা পিন্ধি প্ৰশংসা কৰে, মোক বজাৰলৈ নিবলৈ চল চাতুৰি কৰে। সিহঁতে দৰ দাম কৰি মোক পণ্যৰ দৰে বিক্ৰী কৰে। আজি আপোনাক সুধিবলৈ আহিছোঁ ছাৰ, কিয় মোক নিশিকালে সেই কথা, কিয় মোক নুবুজালে কলিজাৰ সেই ব্যথা? চৰি ছাৰ, আপোনাক কৈ গ'লোঁ, আপোনাৰ যোগেৰেই সিহঁতক জনাই থলোঁ মই চব কথা বুজি পাইছোঁ। মই মৰা নাই, মই মৰিও নমৰোঁ, মই পৰিও নপৰোঁ। চিৰদিন চিৰকাল ইয়াতেই থাকিম মই। এই দেশ মোৰ দেশ, এই পথাৰ, এই নদী, এই পাহাৰ, এই মাটি মোৰ আই। মই মোৰ দেশৰ মানুহৰ বাবে গান গাই থাকিম সদায়। গাম অমৃতৰ গান, অমৃতৰ পুত্ৰ মই, ইয়াতেই থাকিম সদায়। কথাখিনি কৈয়ে গুচি গ'ল, আন্ধাৰত মিলি গ'ল অমৃতৰ পুত্ৰ ভগৱান। কৈ গ'ল সেই কথা, যি কথা কোনো ছাত্ৰই কেতিয়াও কোনো শিক্ষকক এনেকৈ সকীয়াই দিয়া নাই। তোমাক নিদিওঁ বিদায়, তুমি অমৃতৰ পুত্ৰ, তুমি লুইতৰ পাৰে পাৰে, পথাৰে পাহাৰে, গাঁৱে গাঁৱে, চহৰে নগৰে থাকিবা সদায়। তোমাক নিদিওঁ বিদায়। তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি